हेलो गाइस, वेलकम बैक टू माय चैनल मिनल लाइफ ब्लॉग। तो बहुत दिन वीडियो बनाव पर नासिलो, हे कारणे आज एटा डिबर्मिंग ऊपर वीडियो बनाम। डिबर्मिंग केनेके कराय जस्ट आपनालोग अलपमान डेमो एटा देखाबोले ए वीडियो तो बनाइसु। तो वीडियो तो आपनालोगे चाइ थाको, आहोक आमी वीडियो तो आरंभ करू। तो हेलो गाइस, तो मय एटा मोर फ्रेंडर घर आइ पाइसु। मोर फ्रेंड तो जेसे तार तुमार आपनार स्ट्रीट डॉग एडॉप्ट करिसे, तार 2 मान्थ হৈছে। तो তাক আমি কেনেকে ডিবর্মিং কৰাম জাস্ট ভিডিওটো আমি তোমাক আপোনাক দেখাই আছো। তো গাইস, মই হিয়াৰ বা পিটুক ডিবর্মিং কৰাই পালো। যে ডিবর্মিংটো হৈছে এনেকুৱা এটা বস্তু যিটো আমাৰ ভাত কৰা গলে পেলু, যেতিয়া পেলুটো পাপি এটা পেটত বাঢ়ি যায় তেতিয়া তাক মানে আমাৰ পাপিটো হাম কৰি বেছি কৰে। তো তাক কমাই ৰাখিবৰ কাৰণে 15 দিনৰ মূৰে মূৰে বা 10 দিনৰ মূৰে মূৰে আপোনাৰ পাপিটোক ডিবৰ্মিং কৰাই থাকিব লাগে, যাৰ দ্বাৰা সিহঁতৰ মানে হেলথটো গ্ৰ'থ পায়। আৰু মেডিচিনটো দিয়াৰ আমাৰ 2টা টাইমত দিব পাৰোঁ। ধৰক আপুনি ৰাতি পাপিটোক ফুডি দিলে তাৰ 2 ঘণ্টা পিছত মেডিচিনটো খুৱাব পাৰি, নতুবা ৰাতিপুৱা তাক খাদ্য দিয়াৰ ফুড দিয়াৰ আগত 2 ঘণ্টা আগেই তাক খুৱাব লাগে। তো মই ভিডিঅ'টো বেছি দীঘলীয়া নকৰোঁ, ডিবৰ্মিঙৰ ওপৰত এক্সট্ৰা পইণ্ট এটা বেলেগকৈ অলপ দীঘলকৈ ডিটেইলছ দি পেলাই মই ভিডিঅ' এটা বনাম। জাষ্ট মই এতিয়া ভিডিঅ'টো চাবলৈ অলপমান ডেমো দিবৰ কাৰণে ভিডিঅ'টো বনাইছিলোঁ। আৰু আপোনালোকে যদি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, ছাবস্ক্ৰাইব কৰক, কাষত থকা বেল আইকনটো দবাবলৈ নাপাওঁ যাতে মোৰ ভিডিঅ'ৰ নটিফিকেশ্যন আপোনালোকে পাই থাকে। আৰু লাইক কৰক, শ্বেয়াৰ কৰক, কমেণ্ট কৰক।